জয়ন্ত বৰ্মন বগা বুলি কয়। এই জয়ন্ত বৰ্মনে বহুত বেয়াকে মাৰিছে। যেতিয়া মই গাই পেলাই মই গালো, তাৰপিছত পল আকাশ গাইছে। পল আকাশে যেতিয়া গাইছে, তেতিয়া পল আকাশৰ যিটো ফটোগ্ৰাফাৰ তেখেতক বহুত বেয়াকে জয়ন্ত বৰ্মন বগা বুলি কয়। এই জয়ন্ত বৰ্মনে বহুত বেয়াকে মাৰিছে, কাণ কাণ চান মাৰি কাণ মাৰি পেলাই তাক একদম অৱস্থা নোহোৱা কৰিছে। ইমান মাৰিছে, এটা কাৰণতে মাৰিছে, সেইটো হৈছে ফটো তুলিবলৈ। ফটো সি মেমৰিটো কম আছে বুলি কৈছে, ফটো অলপ কমকে তুলিম বুলি কৈছে, সেইটো কাৰণত বহুত বেয়াকে মাৰিছে। তাৰপাছত গৈ আমি অনুষ্ঠান কৰিম, কমিটি আমাক মাছ চাছ খুজিলে। কমিটিৰ একো দুখ নাই, আমি এইখিনিতে কমিটি আমাক সহায় কৰিছে আৰু কমিটিৰ ওপৰত আমাৰ কোনো আক্ষেপ নাই। কথাটো হ'ল জয়ন্তৰ ওপৰত আক্ষেপ আছে আৰু তেওঁৰ ককায়েকৰ ওপৰত আক্ষেপ আছে। তাৰপাছত মই তেওঁৰ বন্ধু তিনিজন আছে, তাৰপাছত মই ষ্টেজত আৰু লাষ্ট গীতটো মই গাবলৈ গ'লোঁ। তাৰপাছত মোক গাত ধৰি পেলাই কৈছে, তাৰপিছতে কি কৈছে কাপোৰ খুলি পেলাই আৰ্টিষ্টক বোলে পঠাই দিয়া ৰেকৰ্ড আছে, মামাৰ চবৰে কাপোৰ খুলি দিব সি মানে। তাৰপিছত ৰবিদাকো বোলে এনেকে মাৰা মাৰা ৰেকৰ্ড আছে এইবিলাক কৈছে মোৰ হেঙুল থিয়েটাৰত কৈ থাকোঁতে। তাৰপিছত সেইটো গ'ল। তাৰপিছত আমি কমিটি আমাক লৈ গ'ল, আমি কমিটি আমাৰ কমিটিৰ একো আপত্তিয়ে নাই, তেওঁলোকে ইমান কষ্ট কৰি পেলাই লৈ গ'ল, টেনশ্যনতো আছিল তেওঁলোকে, আমি আমাক এইখিনি অপমান কৰাৰ কাৰণে তেওঁলোকো দুখিত আচলতে। আমি গ'লোঁ, বহিলোঁ, তাৰপাছত শুনিলোঁ আমাৰ কিবৰ্ডিষ্ট আৰু আমাৰ গীটাৰিষ্ট আহি পেলাই মোক কৈছে যে তোমাৰ ভাইটিক মাৰি আছে। তো মোৰ ভাইটিয়ে মোৰ ভাইটি তাক মাৰিছে চকী দুখনৰে জয়ন্ত বৰ্মনে এই বুকুত মাৰিছে। তাৰপিছত গাড়ীত গাড়ীখন উলিয়াব দিয়া নাই, গাড়ীখন ধৰিছে, তাৰপিছত ইয়াৰ পাৰ্চটো ডাঙৰ পাৰ্চটো লৈ গ'ল, তাৰপিছত গাড়ীত উলিয়াইছে বহুত বেয়াকে। তাৰপিছত গ'ল, তাৰপিছত আকৌ অকমান লাগিল মেলিল, তাৰ গোটেই আমাৰ কিবৰ্ডিষ্ট মানক ইয়াক মাৰিছে, ইয়াক মাৰিছে, তাৰপিছত ইন্দু কেশক মাৰিছে, প্ৰীতম কাশ্যপ আমাৰ ছিংগাৰ মাৰিছে, প্ৰীতম কাশ্যপ প্ৰীতমকো মাৰিছে, জিৎ চৌধুৰী পেডিছ তামাটাক মাৰিছে মাৰিছে। গতিকে আমাৰ গোটেইকেইজনকে কমিটিও মানে ধৰি ৰাখিব পৰা নাই ল'ৰাজনক কেনেকুৱা হৈছে। আৰু কমিটিৰ ওপৰত আমাৰ একো আক্ষেপ নাই, আমি কৈছোঁ ভালকে, কোনো প্ৰব্লেমেই নাই আমাৰ। এতিয়া আমি আহিছোঁ চামতা আউটপোষ্টত, আমি এখন এফ আই আৰ লিখিছোঁ, খুব ভালকে গাইছে, তাৰ লগতে মই ষ্টাৰ্ট কৰিছিলো। কিন্তু কথাটো হৈছে যে এনেকুৱা অসুবিধা আগলৈকো বিভিন্ন ধৰণৰ হ'ব পাৰে বা বিভিন্নজনক এনেকুৱা অসুবিধা কৰিব পাৰে। কিছুমান মানুহৰ কাৰণে এনেকুৱা অসুবিধা হয়, কমিটিৰ কোনো দুখ নাই, কমিটি খুবেই ভাল। আমাক আমাৰ সেইদিনাখন ইয়াতে নিয়াৰেষ্ট লোকেশ্যনত আমাৰ প্ৰগ্ৰেম আছিলে হিয়াৰ মোৰ, তাতো আমাক ইভেন আমাক লগত দেখা কৰিব গৈছে যে আপোনালোক আহিব, নিমন্ত্ৰণো দিছে। তো এনেকুৱা ক্ষেত্ৰতো কমিটিখনক মানে আওকাণ কৰি পেলাই এজন ফিমেল ছিংগাৰৰ হাত, যিকোনো ছিংগাৰ, ফিমেল মেল বুলি কথা নাই, ছিংগাৰৰ গাত হাত দিব নোৱাৰে আৰু এইটো অধিকাৰ তেখেতক কোনো দিয়া নাই। আৰু এনেকুৱা ধৰণৰ লেংগুৱেজ ইউজ কৰা তেখেতক, তেখেতৰ মই ভাবো তেখেতৰ দেউতাকেও তেখেতক পাৰ্মিশ্যন দিব নালাগে, ব্যৱহাৰ বেয়া। কাৰণ এজন ফিমেল মানে নাৰী, আমাৰ অৰ্ধ নাৰী বহুত ডাঙৰ জাতি, তো তেখেতক কৈছে যে আপোনাক খুলি দিব পাৰো কাপোৰ, তেনেকুৱা ক'ব নাপায়, তেনেকুৱা ক'ব নোৱাৰে তেখেতে। তো সেইকাৰণে আমি আৰক্ষীৰ ওচৰত আমি কাষ চাপিছোঁ এতিয়া। তো আপোনালোক দেখা পাইছে যিখিনি আমি কৰিলোঁ, সেইখিনিত আমাৰ যদি ভুল আছে কিবা আপোনালোকে কমেণ্ট কৰি জনাব। আৰু এই আমাৰ চাউণ্ডৰ ভাইটিকো মাৰিছে, মাইক্ৰফোনটো দিয়া নাই, গালি পাৰিবৰ কাৰণে মাইক্ৰফোন লাগে, সেইকাৰণে মানে মাৰিছে তাক। তাক নিহলে মানে বহুত বেয়াকে কালি মাৰিছে আৰু। মাৰ পিছত মই কথাটো গম পোৱাৰ পাছত মই কৈ দিলো আৰু তাক কিয় মাৰিলে, তেনেকে মই গান মানে আধাৰে গান গাই নামি আহিলো। তাৰপিছত কমিটিক ক'লোঁ, তেনেকৈ কমিটি ধুনীয়াকৈ ৰেচপণ্ড কৰিছে, পিছত সিহঁতৰ লগত মানে কি ক'ব আৰু তেনেকৈ ৰেচপণ্ড কৰিছে।
পিছত আৰু যেতিয়া হিয়া বাইদেউ ষ্টাৰ্ট কৰিলে অনুষ্ঠান, তেতিয়া হিয়া বাইদেউক যাই মানে গাত টাচ কৰিছে আৰু বহুত বেয়াকৈ বিহেভ কৰিছে। তাৰপিছত তেনেকৈ লাগি পিছত হিয়া বাইদেউৰ ফাইটিং মাৰিছে, আমাৰ গোটেই মিউজিচিয়ানখিনি বহুত মানে বহুত বেয়া বিহেভ মানে এজন দুজন ল'ৰাৰ কাৰণে উচিত হৈছে। কমিটি ইয়াত কোনো মানে নাই, দুজন তিনিজন ল'ৰাৰ কাৰণে হৈছে আৰু। আমাৰ বহুতেই বেছি বেয়া লাগিছে আৰু, এনেকুৱা অনুষ্ঠান আমি আচলতে পোৱা নাছিলোঁ আৰু আজি বহুতে দুঃখিত আমি। সঁচাই কথা, আমাৰ মনটো বহুত ভাল লাগিছে, কাৰণ অনুষ্ঠানখন আমাৰ খুব ধুনীয়া হৈছিলে। আৰু এইখিনি আকৌ কওঁ যে কমিটিৰ কোনো ইয়াতে দোষ নাই, আৰু কমিটিৰ সমূহ কৰ্মকৰ্তাসকলে যিমানখিনি পাৰি যিখিনি পৰিস্থিতিখিনি ঠিক কৰাৰ কাৰণে চেষ্টা কৰি আছিলে তেওঁলোকে, কিন্তু এই দুজনমান ল'ৰাই মানে বহুত গোটেইখিনি শেষ কৰি পেলাইছে। গতিকে কি ব্যৱস্থা লোৱা যায় আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ।